नमस्कार ईशानिजर आबलि बतरी स्वागत जाना स्टुडियोत मैं नेत्रजित बरा और प्रथम गुरुत्वपूर्ण खबर दु विचार डिब्रुगढ़ बकुल चाह बगिचा आच्छार प्रतिबाद बकुल चाह बगिचा माटि दखल कर अभियोग भू माफियार विरुदे और भू माफियार विरुदे विहित व्यवस्था लोर दाबी उत्थापन कर संगठन श शिघा माटि अवैधभवे भू माफिया दखल कर गुतर अभियोग उत्थित और बकुल चाह बगिचा आच्छाए सब्यस्त कर तीव्र प्रतिबाद डिब्रुगढ़ उपायुक्त स्मारक पत्र प्रदान कर छात्र संगठनटे डिब्रुगढ़ बतरी आम प्रेरण कर संबदाता मुक्तमणि हजरीक आज आम छात्र डिब्रुगढ़ शाखा है आज आम बकुल चाह बगिचा धर्ना कार्य रूपायण कर जीतु आज बकुल चाह बगिचा बहु एने समस्या सम्मुखीन हमलिया बकुल चाह बगिचा अवैध अवैध भूमि अवैध भूमि इतना दखल चल आए कि बकुल चाह बगिचार करपक्ष एक बारे मन टिहुर एगराकी छात्री चमक मात्र एटा सरु टेबलेटत राष्ट्रीय पताका अंकन करी आसाम बुक्स अफ रेकर्डत नाम अंतर्भुक्त करिबले सक्षम हैछे एगराकी छात्री टिहुर पश्चिम नामनात्रा तारी गावर निवासी शिक्षक बसंत कुमार कलिता आरु बिजुली कलितार कन्या परिणीता कलितै लकडाउन समय पराय समय पार करिबले टेबलेटत अंकन करि गैछे भिन्न छवि आरु सेइ दिखर परा राष्ट्रीय पताकार उपरिओ निउज लाइव शिवलिंग जुबिन गार्ग प्रिय ग्रंथ आदि आदि अंकन कर मात्र सौ टेबलेट और शेहतक पाँच मिलीमिटार व्यासार्धर टेबलेट राष्ट्रीय पता अंकन कर कृतित्व लाभ सक्षम है और नलबारी कलेज स्नातकोत्तर शिक्षा ग्रहण कर छ्रीगढ़ सफलत उत्फुल्लित पड़े पितृ मत और यी छात्री एनेदर टेबलेट अंकन कर गई इटर पास इन पास शिक्षण आसलते सुंदर चित्र और शेहतक राष्ट्रीय पता अंकन कर हेपा पुहि रखी और छबि आनुष्ठानिक शिक्षा सम्पूर्ण नक विभिन्न धरण मैं विभिन्न बस्तुत छबि आँखी प्रथम शिल आँखी तार पद मैं वाल पेन्टिंग करूँ और ये लकडाउन समय जीतु आम बहु समय पालों समय मोर मन धारणा आज मैं व्यतिक्रम धरण क्या विचार और तेनेक मैं घरते पुरनी हो रही जो टेबलेट जातीय पताकाखन आकिबले चेष्टा करिसिलु आरो पाँच मिलीमिटार व्यासार्धर एटी टेबलेट राष्ट्रीय पताका अंकन करि मय आसाम बुक अफ रेकर्ड्सत साफल्य लाभ करिबले संख्यालघु छात्रवृत्तिर नामत राज्यर ठाये ठाये दुर्नीतिर गुरुतर अभियोग उत्थापित हैछे वृद्ध वृद्धर एकाउंटत सोमाइछे संख्यालघु छात्रवृत्तिर धन दक्षिण कामरूप गरैमारत संख्यालघु छात्रवृत्तिर नामत दुर्नीतिर अभियोग उत्थित है गरैमारी डलफिन जतियों विद्यालय अध्यक्ष विरुदे गुरुतर अभियोग उत्थित अध्यक्ष महफिजुर रहमान विरुदे भुआ छात्र नाम धन सरकार गुरुतर अभियोग उत्थित है हाथीपारा आंचलिक हाईस्कुल प्रधान शिक्षक विरुदे अभियोग उत्थन कर स्थानीय राइजे इतिम्य गरैमारी आरक्षी चकित सर्वभारतीय दुर्नीति निवारण संस्थार कामरूप जिला समित दाखिल करजहार गरैमार बतरी आम प्रेरण कर संबदाता जमीर आली हासाने मैं पढ़ाई दीसूँ आम दुखिया मानु हजिरा सजिरा कर खा मानु मोक कटाम दिन पास मोर छी कबा मोक एकाउंट बनाय दु मोर एकाउंट बनाय दिबा मोर सक्षम ना कि पैसा पाती ना दूटा घर मुर्गी आसे मैं मुर्गी दूटा छह टकत बिक्री कर तीन सौ टका मैं एकाउंट बनाय दीसूँ छीट एकाउंट लै पे चेक कर एकाउंट पैसा तो सोमा ना भी कह तीन मोर छीट कान्दी कान्दी घर जाए जाए मैं कह बोलो बाबा तुम मोक एकाउंट बनाय दिले इतना तो मोर एकाउंट पैसा सोमा ना मैं तदंत कर विचरी फेले चाँव आज बेलेक् बुढ़ा मानुर एकाउंट परवर्त खबर दरंग कोविड नाइन्टीनर भयावह रूप स्वाधीनता दिवस पेरेडर प्रस्तुत जड़ित दस जन लोकर देहत धरा पड़े कोविड पजिटिव मंगलदर कछारी मैदान स्वाधीनता दिवस मार्च पास्टर अनुशीलन आल कौन आरक्षी अर्धसामरिक बहन लोक कौन और आज प्रशासने कोविड परीक्षार व्यवस्था करिछे आरक्षी बैंड पार्टी और साफाई कर्मी लोकर देहत धरा पड़े इतना कोविडर उपस्थिति भि आई पी दायित्व थका आरक्षी गाड़ी चालक देहत ऊलाल करोनार अवस्थित बुधवार दिन तो दरंग 65 लोकर देहत धरा पड़े कोविड 19 पजिटिव और इतना दरंग कोविड आक्रांत संख्या 1964 जन बृद्धि पासी जी कूचकवा चलिए कसारी मैदान फिल्ड
আৰু আমাৰ পুলিচৰ আৰক্ষী ফালৰ পৰা চাৰিটা প্লাটুন আমি এবাৰ নিয়োগ কৰা হৈছে ইয়াতে পেৰেডৰ কাৰণে। আৰু এবাৰ এটা বিশেষত্ব এইটো যে আপোনাৰ ইয়াতে কোনো স্কুল কলেজৰ এবাৰ ল'ৰা ছোৱালীয়ে পাৰ্টিচিপেট নকৰে, যিহেতু আমাৰ ইয়াতে ক'ভিড পেণ্ডেমিক চলি আছে আৰু এজ পাৰ দ্য ক'ভিড প্ৰট'কল এবাৰ ল'ৰা ছোৱালী তেনেকৈ পাৰ্টিচিপেট নকৰে আৰু এন চি চিৰো পাৰ্টিচিপেট নকৰে। আৰু আৰক্ষীৰ লোকসকলো বিশেষ মাস্ক পৰিধান কৰি আৰু নিজৰ ছ'চিয়েল ডিষ্টেন্সিং। আহিছোঁ আন এক খবৰলৈ। যোৰহাট উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত দুই সংগঠনৰ প্ৰতিবাদ। অখিল গগৈ শীঘ্ৰে মুক্তি আৰু মাইক্ৰ' ফাইনেন্স বন্ধৰ দাবী। সদৌ অসম চাহ জনগোষ্ঠী অধিকাৰ সংগ্ৰাম সমিতি, এই সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদ সদৌ অসম প্ৰগতিশীল নাৰী অধিকাৰ সংগ্ৰাম সমিতিৰ। আৰু যোৰহাটৰ বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা আনন্দ বৰা। প্ৰত্যেকটা জিলাত আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। ইয়াৰ ৰূপায়ণ কৰা মূল কাৰণটো হ'ল যে আজি মাইক্ৰ' ফাইনেন্সসমূহে দৰিদ্ৰ লোকসকল পৰিয়ালক। পাহাৰীয়া জিলা কাৰ্বি আংলঙত দিনক দিনে এতিয়া বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। ডিফুৰ কোভিড চিকিৎসা কেন্দ্ৰত সা সুবিধা নোপোৱাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কোভিড আক্ৰান্তই। ডিফু মেডিকেল কলেজৰ পুৰণি ভৱনৰ কোভিড কেন্দ্ৰৰ ৰোগীয়ে গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে। পাব লগা সা সুবিধা নোপোৱাত ক্ষোভ উজাৰিছে ডিফুৰ কোভিড কেন্দ্ৰৰ ৰোগীয়ে। ডিফুৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা কমল ৰংখাঙে। পৰৱৰ্তী খবৰ। আজিও মুকলি নহ'ল উত্তৰ শালমৰা মানকাছৰ বাঘপাৰা স্বাস্থ্য কেন্দ্ৰ। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ 7 বছৰ পাছতো অনাদৃত বাঘাপাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ বছৰ বছৰ ধৰি মুকলি নোহোৱাত হাবি জংঘলেৰে এতিয়া ভৰি পৰিছে স্বাস্থ্য কেন্দ্ৰটোৰ চৌহদ। মানকাছৰ হাজাৰ হাজাৰ ৰাইজৰ চিকিৎসাৰ একমাত্ৰ ভৰসা এই বাঘাপাৰা স্বাস্থ্য কেন্দ্ৰটো। আৰু এই স্বাস্থ্য কেন্দ্ৰটো ৰাইজে শীঘ্ৰেই মুকলিৰ ব্যৱস্থা ল'বলৈ চৰকাৰক আহ্বান জনোৱা পৰিলক্ষিত হৈছে। যোৱা 7 বছৰ পূৰ্বে নিৰ্মাণ কৰা হৈছিল এইখন চিকিৎসালয়, কিন্তু আজিলৈকে এইখন চিকিৎসালয়ত নাই কোনো চিকিৎসক, নাই ষ্টাফ। মন কৰিবলগীয়া কথা যে 7 বছৰ পূৰ্বে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইখন চিকিৎসালয় উদ্বোধন কৰিছিল, কিন্তু আজিলৈকে এই চিকিৎসালয়খন মুকলি কৰা হোৱা নাই। আৰু মই বৰ্তমান ঈশান নিউজৰ দৰ্শকসকলক সেই দৃশ্যসমূহ দেখুৱাম, চিকিৎসালয়খনৰ দৃশ্যসমূহ দেখুৱাম যে কেনে পৰিস্থিতিত আছে বৰ্তমান চিকিৎসালয়খন। আপোনালোকে চাওক যে এক কোনো ধৰণৰ চিকিৎসক, নাৰ্ছ এইখন চিকিৎসালয়ত নাই আৰু মুকলি কৰাৰ কোনো কথাই নাই এইখন চিকিৎসালয়, যিহেতু 7 বছৰ পূৰ্বে নিৰ্মাণ কৰা হৈছিল এইখন চিকিৎসালয় আৰু এইখন চিকিৎসালয় এতিয়া ভূত বাংলাত পৰিণত হৈ পৰিছে। আমি চাৰিওপিনৰ দৃশ্য আপোনালোকক দেখুৱাম যে কেনে পৰিস্থিতিত আছে বৰ্তমান চিকিৎসালয়খনৰ চাৰিওপিনৰ দৃশ্য আপোনালোকে চাওক। কেৱল চাৰিওপিনে জাবৰ জোথৰ, সম্পূৰ্ণ চিকিৎসালয়খনৰ চাৰিওপিনে কেৱল জাবৰ জোথৰ আমি দেখা পাইছোঁ। আৰু এই বিষয়ে আমি কথা পাতিবলৈ প্ৰয়াস কৰিম। এই অঞ্চলৰ স্থানীয় এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যে তেওঁৰ পৰা আমি জানিম যে কি হৈছিল এইখন চিকিৎসালয়, কিয় মুকলি কৰা নহ'ল। আজি এই বিষয়ে কথা পাতিবলৈ যত্ন কৰিম, কি ক'ব? আপোনালোকেতো দেখিলেই যে আজি কি পৰিস্থিতিত হস্পিটেলখন, হস্পিটেলৰ চাৰিওপিনে এতিয়া ৰাইজে দখল কৰি কৰি দোকান ঘৰ বনাই আছে। এই অঞ্চলৰ স্বৰ্গীয় জয়েন্দ্ৰ কোচদেৱে তেখেতে আমাৰ এই মাটিখিনি ডনেশ্যন দিছে, কিন্তু আজিলৈকে প্ৰশাসন তথা চৰকাৰ তৰফৰ পৰা আজি কিমান বছৰ আগতে যে দান কৰিছে কিন্তু আজিলৈকে হস্প, কিন্তু যোৱা কংগ্ৰেছ চৰকাৰৰ দিনত মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ সময়ত এতিয়াৰ স্বাস্থ্যমন্ত্ৰী, বৰ্তমান যিজন এতিয়াৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব মহোদয়ে, তেওঁ আহি যেতিয়া আমাৰ এই হস্পিটেলখনৰ বিল্ডিং উদ্বোধনী কৰিলে, আমি এই বৃহৎ অঞ্চলৰ ৰাইজে আমি বিৰাট এটা আনন্দ পাইছিলোঁ, সকাহ পাইছিলোঁ যে আমি যি জমৰ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। মাৰ্ঘেৰিটাত 10 বছৰো সম্পূৰ্ণ নহ'ল ঔদ্যোগিক পাম্প। অলোপ পথাৰ স্থাপন কৰা হৈছিল ঔদ্যোগিক পাম্পখন। কংগ্ৰেছ চৰকাৰৰ আবোলতেই 126 বিঘা মাটিত স্থাপন কৰা হৈছিল পাম্পখন, কিন্তু বৰ্তমানেও চৰকাৰে ঔদ্যোগিক পাম্পখন মুকলিৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ঔদ্যোগিক পাম্পখন শীঘ্ৰে মুকলিৰ দাবী এতিয়া উত্থাপন কৰিছে স্থানীয় ৰাইজ আৰু দল সংগঠনে। মাৰ্ঘেৰিটাৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা উজ্জ্বল চৌধুৰী।
2011 চনৰ 9 জানুৱাৰীত সেই সময়ত তদানীন্তন চৰকাৰ কংগ্ৰেছ চৰকাৰৰ দিনতেই শক্তি উদ্যোগ আৰু বাণিজ্য দপ্তৰ মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈয়ে 126 বিঘা মাটি উদ্যোগ স্থাপনৰ বাবে ভূমি আবণ্টন দিছিল। কিন্তু পৰিতাপৰ বিষয় যে চৰকাৰ পৰিৱৰ্তন হ'ল, কংগ্ৰেছ চৰকাৰ গ'ল, বিজেপি চৰকাৰ আহিল, কিন্তু আজিও সেই উদ্যোগ নিৰ্মাণ নহ'ল। মোৰ সতীৰ্থ প্ৰাঞ্জলীয়ে দেখুৱাব মোৰ পাছফালে থকা উলুপ অঞ্চলৰ এই স্থানতেই 126 বিঘা মাটি ভূমি আবণ্টন দিছিল সেই সময়ত শক্তি উদ্যোগ বাণিজ্য দপ্তৰ মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈয়ে। 2011 চনৰ 9 জানুৱাৰী তাৰিখে সেই সময়ৰ তদানীন্তন চৰকাৰৰ কংগ্ৰেছ চৰকাৰৰ উদ্যোগ মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই উলুপথাৰ অঞ্চলত উদ্যোগিক পাম প্ৰতিষ্ঠাৰ নামত তেওঁ আধাৰশিলা স্থাপন কৰিল। এই সুদীৰ্ঘ তেওঁলোক পাঁচ বছৰৰ কাল তেওঁলোকে মাথোৰ তেওঁলোকে প্ৰায় 126 বিঘা বিশুদ্ধৰ দেৱাল নিৰ্মাণটো তেওঁলোকে সীমাবদ্ধ ৰাখিলে। তাৰ পৰৱৰ্তী সময়ত বিজেপি চৰকাৰ আহিল, বিজেপি চৰকাৰ নাৰায়ণপুৰৰ বনপুৰৰ জামুগুৰিত ভয়ংকৰ খহনীয়া। ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়াৰ কালৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰই। জামুগুৰি আৰিমৰা সংযোগী মাথাৰীৰ প্ৰতি তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে এতিয়া ব্ৰহ্মপুত্ৰই। আৰু ব্ৰহ্মপুত্ৰৰ খহনীয়া মাথাৰীটো স্পৰ্শ কৰিবলৈ মাজত মাত্ৰ 10 মিটাৰ মানহে বাকী। জলসম্পদ বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ গুৰুতৰ অভিযোগ ৰাইজৰ। চৰকাৰ প্ৰশাসনৰ অৱহেলা আৰু বঞ্চনাৰ পাছত এবাৰ নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে স্থানীয় ৰাইজ। ব্ৰহ্মপুত্ৰলৈ ভোগ নৈবেদ্য আগবঢ়াই খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰিছে ৰাইজে। আৰু এনেদৰে এতিয়া ব্ৰহ্মপুত্ৰৰ পাৰত পূজা অৰ্চনা কৰিছে স্থানীয় ৰাইজে। বনপুৰী লতাবাৰী বিশেষকৈ মহিলা পুৰুষ সমবেতে আমি মহাবাহু ব্ৰহ্মপুত্ৰৰ শ্ৰীচৰণত আমাৰ মনৰ ক্ষোভ প্ৰকাশ কৰি ৰাজহুৱাভাৱে আমি কীৰ্তন পাঠ কৰা হ'ল আৰু অৱশেষত তেখেতৰ ওচৰত তুতি মিনতিৰে আমি ইয়াতে ভোগ অৰ্পণ কৰি সমূহ ৰাইজে এটা সেৱা জনাইছোঁ যাতে আমাক এই ব্ৰহ্মপুত্ৰ বাবাই পৰিত্ৰাণ দিয়ে। আজিৰ পৰা প্ৰায় 2 মাহৰ আগৰ পৰাই ইয়াতে এটা খহনীয়া চলি আছে। এই খহনীয়াৰ কোনো চৰকাৰীয়ে বিশেষ প্ৰতিৰোধ নকৰাৰ কাৰণে আজি আমাৰ শিৱসাগৰ পৌৰসভাৰ ৱাৰ্ড পিটিৰ সিদ্ধান্ত নাকচ কৰিলে ৰাজ্যপালে। বিগত বছৰৰ শেষৰ সময়ত শিৱসাগৰ পৌৰসভাই বৰ্তমানৰ ৱাৰ্ডৰ সংখ্যা 14ৰ পৰা বৃদ্ধি কৰি 19টা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। কিন্তু শেহতীয়াকৈ অসমৰ ৰাজ্যপালে ৱাৰ্ড পিটিৰ সিদ্ধান্তক নাকচ কৰি পূৰ্বৰ 14টা ৱাৰ্ডেই বাহাল ৰখাৰ আদেশ জাৰি কৰিছে। শিৱসাগৰৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা ববিতা ভৰালী। 20 তাৰিখে অসম চৰকাৰৰ আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ নটিফিকেশ্যন নাম্বাৰ UDD M8/2015/57 নাম্বাৰ নটিফিকেশ্যনখনৰ যোগেদি শিৱসাগৰ পৌৰসভাৰ সেই সময়ৰ 14টা ৱাৰ্ড বৃদ্ধি কৰি 19টা ৱাৰ্ড কৰা হ'ল বুলি এখন নটিফিকেশ্যনখন জাৰি হৈছিল। এই নটিফিকেশ্যনৰ ওপৰত পৰৱৰ্তী পৰ্যায়ত কিছু কমপ্লেইন উপায়ুক্ত মহোদয়ৰ তালৈ আহে। তাৰ ভিতৰতে এখন বিশেষ পিটিশ্যন আহিছিল, তাত সেই সময়ৰ যিসকল ৱাৰ্ড মেম্বাৰ আছিল পৌৰসভাৰ, ৱাৰ্ড মেম্বাৰ কিছুসংখ্যক ৱাৰ্ড মেম্বাৰে যৌথভাৱে এখন কমপ্লেইন দাখিল কৰিছিল যে পৌৰসভাত তেওঁলোকৰ বৰ্ডৰ ৰিজলিউশ্যনত তেনেকুৱা ধৰণৰ নুমলীগড়ৰ ৰিৰি আৰু কাঠলিবাৰীত খহনীয়া। এবছৰ নহওঁতেই উটি গ'ল কোটিটকীয়া জিঅ'বেগ আঁচনিৰ কাম। জলসম্পদ বিভাগে খহনীয়া ৰোধৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু ৰিৰিত 2,85,00,000 আৰু কাঠলিবাৰীত 2,85,00,000 ব্যয়ৰে গ্ৰহণ কৰা হৈছিল আঁচনি। ঠিকাদাৰ অতি নিম্ন মানদণ্ডৰ কাম কৰাৰ বাবে বানে উটুৱাই লৈ যোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। আৰু জিঅ'বেগৰ একাংশ এতিয়াও উটি গৈছে পানীত আৰু গোলাঘাট আঁচোৰ সজাতি দলে পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লয়। ৰিৰি আৰু কাঠনিবাৰীত উপস্থিত হয় আঁচোৰ সজাতি দল। ৰিৰি আৰু এই দীঘল পানী কাঠনিবাৰী এই অঞ্চলটোৰ আমি দেখিলোঁ যে গৰা খহনীয়াই সৰ্বচন্ত কৰিছে। জিঅ' মাথাউৰি নিৰ্মাণ কৰা হৈছিল যদিও এই মাথাউৰিৰ কাম নিম্ন মানদণ্ডৰ হোৱাৰ বাবে আজি এটা বছৰ নহওঁতেই এই মাথাউৰি উটাই লৈ গৈছে। গতিকে 2018 চনৰ 22 জুলাইত ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদৰ পাছত অসমৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আৰু আহিছে পৰৱৰ্তী খবৰলৈ। স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন বাকী। সমগ্ৰ ৰাজ্যত এতিয়া স্বাধীনতা দিৱসৰ বাবে পূৰ্ণগতিত চলিছে প্ৰস্তুতি। সমগ্ৰ বিশ্বত কৰোনা ভাইৰাছৰ সংক্ৰমণৰ বাবে আগৰ দৰে এবাৰ উদযাপন কৰিব নোৱাৰিব স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কোনো যাতে কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ প্ৰতি সস্তম হৈ আছে এতিয়া
অসম আৰক্ষী আৰু একে সময়তে অসম নগালেণ্ড সীমান্তৰ সুঙ্গাজন দ গাঁৱত থকা থাৰ্ড এপিবিয়ানৰ কেম্পৰ অসম আৰক্ষীৰ লোকসকলো সীমান্তত দিনে নিশাই এতিয়া কৰ্মত নিয়োজিত হৈ আছে তাতে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কোনো ধৰণৰ কুটাঘাত সংঘটিত নহয় তাৰ বাবে সষ্টম হৈ আছে আৰক্ষীৰ লোকসকল আখিলে আমি 15 আগষ্টৰ সকলোকে শুভেচ্ছা জনাইছোঁ সকলো যাতে ভালে ভালে থাকক আমি দগাঁও কেম্পে মানে 15 আগষ্ট বুলিয়ে নহয় আমি প্ৰগ্ৰেমতে দিনে ৰাতিয়ে ডিউটি কৰি থাকোঁ আৰু এইটো এৰিয়া আমাৰ যিটো দগাঁও কেম্পৰ এৰিয়া আমাৰ পৰে আমি ভালে ভালে ইয়াৰ যিখিনি জনসাধাৰণ আছে সকলোখিনি ভালে থাকিবৰ কাৰণে আমি পেট্ৰলিং কৰি থাকোঁ প্ৰগ্ৰেমতে সেয়ে আমি ডিউটি এতিয়া এইকেইদিন বেছিয়ে হৈছে দিনে ৰাতিয়ে আমি গৈ আছোঁ এতিয়াও আছোঁৱে গতিকে সিদিনাও সেয়া নগাই অকণমান মানুহৰ ঘৰত হেৰি কৰিছিল আপোনালোকে গম পাইছে চাগে গতিকে আমি ডিউটি কৰিয়ে আছোঁ মানে দিনে ৰাতিয়ে কৰি আছোঁ আমাৰ কমাণ্ডেণ্ট ছাৰ আহে ইয়াত আমাৰ পৰামৰ্শ দিয়ে আমি সেইমতে ডিউটি কৰি আছোঁ আমাৰ যিখিনি স্পৰ্শকাতৰ এৰিয়া আছে আৰু ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা মই নেত্ৰজিৎ বৰাই বিদায় লৈছোঁ অধিক খবৰৰ বাবে চাই থাকিব ঈশান নিউজ ধন্যবাদ